নমস্কাৰ বন্ধুসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ অসম পুলিচ এছআই এক্সামৰ কাৰণে 2000 প্ৰশ্ন উত্তৰৰ এটি সেশন লৈ আহিছোঁ যিকেইটা প্ৰশ্ন উত্তৰ আমি 10 দিনৰ ভিতৰত শেষ কৰিম আৰু ইয়াতে আজিৰ প্ৰথম সেশনটোত 100টা প্ৰশ্ন উত্তৰ আমি আলোচনা কৰিম তো ইয়াতে মুঠ কাৰেণ্ট এফেয়াৰৰ 2020 ৰ পৰা 1000 প্ৰশ্ন উত্তৰ থাকিব আসাম জিকে 1000 থাকিব ষ্টেটিক জিকে অফ আসাম থাকিব 200 আৰু অন্যান্য জিকে সেশন বেলেগকৈ আপোনালোকৰ বাবে আগবঢ়াম তো আজিৰ এই সেশনটোত আমি কাৰেণ্ট এফেয়াৰৰ 80টা কৈ প্ৰশ্ন উত্তৰ আলোচনা কৰিম তো প্ৰথমতে আমি কাৰেণ্ট এফেয়াৰখিনি চাই লওঁ তো আৰু আপোনালোকে অসম পুলিচ এছআইৰ কাৰণে বা আগন্তুক যিবোৰ গ্ৰেড 3 এক্সাম হ'ব তাৰ কাৰণে এইখন ইবুক সোনকালে কিনি ল'ব 125 টকা দাম ৰখা হৈছে য'ত 8000 কৈ প্ৰশ্ন উত্তৰ আছে অসম জিকে আছে 3000 প্ৰশ্ন উত্তৰ আৰু বাকি 4000 আছে অন্যান্য জিকে প্ৰায় 500 প্ৰশ্ন উত্তৰ ইংলিছৰ বিভিন্ন সেকশনৰ পৰা আছে আৰু 500 প্ৰশ্ন উত্তৰ পূৰ্বৰ প্ৰশ্নকাকতৰ পৰা আছে চাওক প্ৰথম প্ৰশ্নটো হৈছে which state is going to observe no vehicle day on the first day of every month in 2020 তো ইয়াতে এই no vehicle day to পালন কৰিব ৰাজস্থানে which state is going to conduct its maiden snow leopard survey to snow leopard survey এইটো কোনে কন্ডাক্ট কৰিব উত্তৰাখণ্ড হয় ধনু যাত্ৰা is currently celebrated in which state উৰিষ্যাত এই ধনু যাত্ৰা সেলিব্ৰেট কৰা হৈছিল জানুৱাৰী মাহত লিও ভাৰতকাৰ who visited India recently is the current PM of which country লিও ভাৰতকাৰ এগৰাকী প্ৰাইম মিনিষ্টাৰ হয় আৰু কোনখন দেশৰ আয়াৰলেণ্ডৰ ইছৰো will launch which satellite to study the sun সূৰ্যটো অধ্যয়ন কৰিবৰ কাৰণে ইছৰোই এটা স্যাটেলাইট লঞ্চ কৰিব যিটোৰ নাম হৈছে আদিত্য তো ইয়াৰ পিছতে হুইচ সিটি হোষ্টেড খেলো ইণ্ডিয়া ইউথ গেমছ 2020 তো গুৱাহাটীয়ে হোষ্ট কৰিছিলে অৰ্থাৎ আমাৰ গুৱাহাটীত হোষ্ট কৰা হৈছিলে খেলো ইণ্ডিয়া ইউথ গেম ইয়াৰ পিছতে হুইচ ষ্টেট হেজ লঞ্চ চাইবাৰ সেফ ওমেন ইনিচিয়েটিভ মহাৰাষ্ট্ৰই লঞ্চ কৰিছে এইটো চাইবাৰ সেফ ওমেন ইনিচিয়েটিভ হু উইন্স দ্য গ্লোবেল চাইল্ড প্ৰডিগি এৱাৰ্ড 2020 সুচেতা সত্ৰিশে এই গ্লোবেল চাইল্ড প্ৰডিগি এৱাৰ্ড জিকিছে ইয়াৰ পিছতে আছে হু বিকাম মিছ টিন ইণ্টাৰনেশ্যনেল ফৰ দ্য ইয়াৰ 2019 2019 কাৰণে মিছ টিন ইণ্টাৰনেশ্যনেল কোন হৈছে আয়ুষী ঢোলাকিয়া হু উইন্স গোল্ড এট 63rd নেশ্যনেল শ্বুটিং চেম্পিয়নশ্বিপ সৌৰভ চৌধুৰী ইউনিয়ন গভৰ্ণমেণ্ট উইল লঞ্চ হুইচ স্কিম টু ৰিডিউচ টেক্স লিটিগেশ্যন তো ইয়াৰ কাৰণে টেক্স লিটিগেশ্যন ৰিডিউস কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে এটা স্কিম লঞ্চ কৰিছে যেটো নাম হৈছে বিবাদ সে বিশ্বাস ইণ্ডিয়া উইল হ্যাভ দ্য লাৰ্জেষ্ট ৱৰ্কিং এজ গ্ৰুপ অফ পপুলেশ্যন ইন দ্য ৱৰ্ল্ড বাই হুইচ ইয়াৰ কোন চনলৈকে আমাৰ ভাৰতবৰ্ষত ৱৰ্কিং এজ পপুলেশ্যন আটাইতকৈ ডাঙৰ হৈ পৰিব 2030 চন ইণ্ডিয়া উইল হোষ্ট G20 প্ৰেসিডেন্সি ইন হুইচ ইয়াৰ ইন 2022 তো ইয়াৰ পিছতে about 27000 কিলোমিটাৰ ট্ৰেইন টেক অফ ইণ্ডিয়া উইল বি ইলেক্ট্ৰিফাইড বাই হুইচ ইয়াৰ 2024 চনৰ ভিতৰত কৰা হ'ব 27000 কিলোমিটাৰ ট্ৰেইন টেক ইলেক্ট্ৰিফাই World Wetlands Day is celebrated every year on which date 2nd February which state get the first position for implementation of PM Matru Bandhana Yojana Madhya Pradesh প্ৰথম পজিশনত আছে which state to host global meet on climate change ocean health তো ইয়াৰ ক্ষেত্ৰত কেৰালাই এটো হোষ্ট কৰিছে দা Sierra storm hit several countries of which continent ইউৰোপৰ ভালেকিখন দেশত এই Sierra stormটো হিট কৰিছে which state launch reading mission initiative for students হাৰিয়ানা এই মিশনটো লঞ্চ কৰিছে which bank tops the list of highest increase in brand value index in bank তো এটো টপ আছে highest increase in brand value ক্ষেত্ৰত which product is banned in all airports and aircrafts in India in February 2020 e-cigarette to ban কৰি দিয়া হৈছে টনি লিউইছ passed away recently who co-invented which popular formula in cricket ক্ৰিকেটৰ এটা ফৰ্মুলা ইনভেন্ট কৰিছিলে টনি লিউইছে তো হেতু হৈছে ডাকৱৰ্থ লিউইছ ইয়াৰ পিছতে which country along with China will not be affected by the recession forecast by UNCTAD report UNCTAD এটা ৰিপৰ্ট দিছিলে যে তো যি ৰিসেশন আহিব কৰোনা ভাইৰাছৰ কাৰণে তাৰ কাৰণে আটাইতকৈ কম এফেক্ট হ'ব চাইনা আৰু ইণ্ডিয়া বা বেছি এফেক্ট নহয় হোৱাট ইজ ইণ্ডিয়াছ ফাৰ্স্ট কম্প্ৰিহেনসিভ কোভিড-19 ট্ৰেকিং এপ্লিকেশন আৰোগ্য হেতু প্ৰথমটো এই কোভিড-19 ট্ৰেকিং এপ্লিকেশন which country assumed presidency of UNSC in April 2020 Dominican Republic what is the theme of World Autism Awareness Day 2020 the transition to adulthood hoise year theme Indian Railway to electrify all broad gauge routes by which year December 2023 Indian Railway has planned to electrify how much length of railway line 28,000
28810 কিলোমিটাৰ 28810 কিলোমিটাৰ মুঠ ৰেলৱে লাইন ইলেক্ট্ৰিফাই কৰাৰ এটা পৰিকল্পনা কৰিছে আৰু 27000 কিলোমিটাৰ 2024 চনৰ ভিতৰত কমপ্লিট কৰাৰ টাৰ্গেট লৈছে হাউ মাচ এমাউণ্ট ৱাজ প্লেডছ বাই ইণ্ডিয়ান গভৰ্ণমেণ্ট টুৱাৰ্ডছ এ COVID-19 ইমাৰ্জেঞ্চি ফাণ্ড COVID-19 ইমাৰ্জেঞ্চি ফাণ্ডৰ কাৰণে কিমানখিনি এমাউণ্ট প্লেডছ কৰিছে $10 million Which battalion inked a deal with a disability support NGO in order to train its troops ইয়াৰ ট্ৰপছ বিলাকক অৰ্থাৎ ইয়াৰ যিবোৰ সৈন্যবাহিনী আছে সেইবিলাকক ইয়াতে প্ৰশিক্ষণ দিবৰ কাৰণে এটা ডিসেবিলিটি সাপোৰ্ট এনজিওৰ লগত ডিল কৰিছে সেই ব্যাটালিয়নটো হৈছে CRPF who appointed as the new MD and CEO of Yes Bank নতুন MD আৰু MD তথা CEO Yes Bankৰ প্ৰশান্ত কুমাৰ who was reappointed as the MD and CEO of City Union Bank and Kamakudi who owned the Chinese virtual Grand Prix title Charles Leclerc who is the author of book How the Onion Got Its Lair তো এইখন কিতাপৰ লিখক হৈছে সুধা মূৰ্তি ইয়াৰ পিছত আছে who takes the oath as the Central Vigilance Commission of India Sanjay Kothari ইয়াৰ পিছত আছে which nation launches its first military satellite Noor into the orbit the Noor নামৰ military satellite টো ইৰানে লঞ্চ কৰিছে হেতু এই military satellite ৰ তেওঁলোকৰ প্ৰথম which bank to waive service charges for ATM transactionৰ কাৰণে service charge লব SBI which nation has stopped its funding to WHO World Health Organization ইয়াৰ ফান্ড বিলাক stop কৰি দিব কোনে USA United States of America which country will host Asian Boxing Championship 2020 2020 Asian Boxing Championship আমাৰ ভাৰতবৰ্ষই হোষ্ট কৰাৰ কথা আছিল the IMF predicted how much growth rate for India in 2020 2020 IMF এ predict কৰিছে আমাৰ ভাৰতবৰ্ষৰ growth rate 1.9% who has developed COVID-19 sample collection Kishuk কোপসেক যেটো নাম দিয়া হৈছে তো এইটো DRDO ডেভেলপ কৰিছে আনএমপ্লয়মেন্ট ৰেট ইন ইন্ডিয়া ৰিচেছ এমিড COVID-19 পেণ্ডেমিক আপ টু হাউ মাচ পাৰ্চেন্ট COVID-19 পেণ্ডেমিকৰ কাৰণে আমাৰ ভাৰতবৰ্ষত আনএমপ্লয়মেন্ট বেৰোজগাৰী কিমানলৈকে বৃদ্ধি হ'বগৈ 27.11% who gets young career award in nano science and technology 2020 nano science and technology 2020 ৰ young career award কোনে জিকিছে সৌৰভ লোধাই exit app launched by which state government west bengal এই exit app টো লঞ্চ কৰিছে অপাৰেশন সমুদ্ৰৰ হেতু লঞ্চ by indian navy এইটো হেৰি অপাৰেশন টো লঞ্চ কৰিছে who takes search as Director General of Labor Bureau Director General hoise Labor Bureau কোন হৈছে DPS Negi which state becomes first in India to regulate cultivation of crops তো এই ক্ষেত্ৰত প্ৰথমখন ৰাজ্য হৈছে তেলেঙ্গানা Union government announced how much reduction in TDS TCS rates till 31st March 2020 31 March 2020 লৈকে TDS আৰু TCS rate to কিমান পার্সেন্ট কমাই দিছিলে ইউনিয়ন গভর্নমেন্টে 50% লৈকে ইউনিয়ন গভর্নমেন্ট অ্যানাউন্স হাউ মাচ ইমার্জেন্সি লিকুইডিটি ফর পাওয়ার ডিস্ট্রিবিউশন ফার্ম বিলাকৰ কাৰণে লিকুইডিটি কিমানখিনি অ্যানাউন্স কৰিছিলে 90000 crore The Bangalore airport wins which award for best regional airport best regional airportৰ ক্ষেত্ৰত কোনটো বঁটা বা কোনটো এৱাৰ্ড জিকিছে বাংলোৰ এয়াৰপোৰ্টে স্কাই ট্ৰেক্স তো ইয়াৰ পিছত আছে which country has topped the energy transition indexত কোনখন দেশ টপত আছে এক নম্বৰত আছে সুইডেন who has been appointed as the senior director of Google Cloudৰ senior director কোন হৈছে অনিল ভাল্লুৰি recently its Athali has been appointed as India's advisor at which bank its Athali ভাৰতবৰ্ষৰ এডভাইজাৰ হৈছে এছিয়ান ডেভেলপমেন্ট বেংকত which company has become the India's first to launch antiviral drug COVID-19 গ্লেনমাৰ্ক প্ৰথম হৈছে এই ক্ষেত্ৰত এটি এন্টিভাইৰাল ড্ৰাগ প্ৰভাইড কৰাৰ ক্ষেত্ৰত বা লঞ্চ কৰাৰ ক্ষেত্ৰত যেটো COVID-19 ৰ কাৰণে what is the name of the drug is treating for coronavirusৰ কাৰণে এটি ড্ৰাগ বা এটি ঔষধ যেটো হৈছে ফাভিপিৰাভিৰ বা ফাভিপিৰাভিৰ who has become the only Indian to beg the prestigious Richard Dawkins Award তো এই ক্ষেত্ৰত অৰ্থাৎ ৰিচাৰ্ড ডকিন এৱাৰ্ডটো জিকা একমাত্ৰ ভাৰতীয় ব্যক্তিগৰাকী হৈছে জাভেদ আখতাৰ গভৰ্নমেন্ট অফ ইণ্ডিয়া লঞ্চ গৰীব কল্যাণ ৰোজগাৰ অভিযান অন গৰীব কল্যাণ
रोजगार अभियान केতিয়া लॉन्च কৰিছে 20 জুন 2020 Which state launched a portal कर्मभूमि पोर्टेलটো কোনে লঞ্চ কৰিছে ওয়েস্ট বেঙ্গলে ইয়াৰ পিছতে which state becomes top state in providing employment under MGNREGA তো MGNREGA আন্ডাৰত আটাইতকৈ বেছি এমপ্লয়মেন্ট প্ৰভাইড কৰা ৰাজ্যখন কোনখন হৈ পৰিছে উত্তৰ প্ৰদেশ তো ইয়াৰ পিছতে নেম দ্য পপ ষ্টাৰ হু হেজ বিন অনাৰ্ড উইথ দ্য বিট এৱাৰ্ড 2020 ইন হিউমেনিটেৰিয়ান তো এই বিট এৱাৰ্ড 2020 যেটো হিউমেনিটেৰিয়ানৰ ক্ষেত্ৰত দিয়া হৈছে এজন পপ ষ্টাৰ তেওঁ হৈছে বেৱান্স গভৰ্নমেন্ট অফ ইন্ডিয়া বেন্স হুইচ কান্ট্ৰিজ এপছ এজ সিকিউৰিটি ৰিজন গমে পাইছে চাইনাৰ এপ বিলাক বেন কৰা হৈছে ইণ্ডিয়ান ৰেলৱে টু কভাৰ অল wagons under RFID for tracking by which year 2022 ভিতৰত সকলোবিলাক wagon কভাৰ কৰা হ'ব ট্ৰেকিংৰ ক্ষেত্ৰত who wins 2020 FWA footballer of the year title জৰ্ডান হেণ্ডাৰছনে এই FWA footballer of the year টাইটেলটো জিকিছে 2020 ৰ কাৰণে ইণ্ডিয়া প্ল্যান টু ৰুল আউট 151 প্ৰাইভেট ট্ৰেইন সাৰ্ভিস বাই হুইচ ইয়াৰ 2027 চনৰ ভিতৰত আমাৰ ভাৰতবৰ্ষত 151খন প্ৰাইভেট ট্ৰেইন চলিব What is the name of the drone which is provided by DRDO to Indian Army? Indian Army DRDO এখন drone দিছে সেইখনৰ নাম ৰাখিছে ভাৰত Which state will host the 4th edition of Khelo India Youth Games in 2021? Khelo India Youth Game 2021 চন যেটো 4th edition হ'ব কোট অনুষ্ঠিত কৰা হ'ব হোষ্ট কৰা হ'ব হাৰিয়ানাত তো ইয়াৰ পিছতে which two person honored with Nelson Mandela Prize for 2020 Nelson Mandela বঁটা 2020 ৰ কাৰণে কাক দিয়া হৈছে মৰিছানা কুয়াটে আৰু মাৰিয়ানা ফাৰ্ডিনো ইয়ানিছক which state government launched নবীন ৰোজগাৰ ছাত্ৰী যোজনা for SC বিলাকৰ কাৰণে নবীন ৰোজগাৰ ছাত্ৰী যোজনা লঞ্চ কৰিছে তো এইটো লঞ্চ কৰা ৰাজ্যখন হৈছে উত্তৰ প্ৰদেশ who wins F1 Hungarian Grand Prix 2020 Lewis Hamilton এই F1 Hungarian Grand Prix 2020 জিকিছে What is the name of UAE's Mars mission UAEৰ Mars mission টো হৈছে অৰ্থাৎ মংগল গ্ৰহলৈকে যেটো অভিযান হ'ব বা জান পঠিয়াব হেতৰ নাম ৰখা হৈছে হোপ India has become the second largest source of FDI in which nation তো ইন্ডিয়া আমাৰ সেকেন্ড লাৰ্জেস্ট কান্ট্ৰি হৈ পৰিছে ইউকেট ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্ট কৰা এখন দেশ হিচাপে who has been selected for the national award to teachers 2020 national awards to teachers 2020 কোনে জিকিছে সুধা বা কাক সিলেক্ট কৰা হৈছে সুধা পাইনুলিক which UT government has launched healthy body healthy mind fitness campaign Delhi Union Territory এই স্কিমটো বা এই হেৰিটো লঞ্চ কৰিছে ফিটনেস ক্যাম্পেইন হয় একচুয়ালি এটো what is the rank of Telangana in Niti Ayog's export preparedness index 2020 তো নীতি আয়োগৰ export preparedness index 2020ত ইয়াতে Telangana 6 নম্বৰ পজিশন পাইছে who became the first bowler to take 600 test wicket প্ৰথমজন বলাৰ যিজনে 600টা টেষ্ট উইকেট লৈছে তেওঁ হৈছে জেমছ এণ্ডাৰসন which bank introduces liberty saving account for the youth of India to Axis Bank liberty saving accounts to yate introduce korise under which article of constitution human resource development ministry has been renamed as Ministry of Education article number 77 on যেটো আমাৰ সংবিধানৰ article number 77 or জৰিয়তে এই human resource development যেটো ministry আছে হেইটো Ministry of Education কৰি দিয়া হৈছে নামটো হলাই which institute has ranked top in innovative educational institutes in India IIT Madras এই ক্ষেত্ৰত টপত আছে which state has been in first rank in health wealth center operation acceleration তো পাঞ্জাব এই ক্ষেত্ৰত 1 নম্বৰ পজিশনত আছে তো এবাৰ আমি অসম জিকে প্ৰশ্নোত্তৰ বিশ্লেষণ তো প্ৰথম প্ৰশ্নটো হৈছে হোৱাট ইজ হিঙৰিঘৰ উঠা তো এই হিঙৰিঘৰ উঠাটো কি করোনেশন সেৰেমনি অফ আহোম কিং দ্য প্লেস হোৱাৰ লাষ্ট আহোম মোগল ওৱাৰ ফট তো লাষ্ট আহোম আৰু মোগলৰ মাজৰ যিখন যুদ্ধ হৈছিল সেইখন কোট হৈছিল কোচবিহাৰত হৈছিল ইয়াৰ পিছতে আছে দ্য ট্ৰিটি অফ বৰ্ডাৰপুৰ ওয়াজ সাইনড বিটুইন ডেভিড স্কট এণ্ড গোবিন্দ চন্দ্ৰ ইন হুইচ ইয়াৰ তো এই বৰ্ডাৰপুৰৰ যেটো সাইকৰ এইটো কেতিয়া হৈছিল 1824 চনত কাৰ মাজত হৈছিল ডেভিড স্কট আৰু গোবিন্দ চন্দ্ৰৰ মাজত তো দ্য ৰুইনছ অফ
Bhismak Nagar is belong to which dynasty? Bhismak Nagar কোনটো ডাইনাষ্টিৰ লগত জড়িত হৈ আছে? Sutia kingdom বা Sutia ডাইনাষ্টিৰ লগত। To whom did লালুখোলা বৰফুকন surrender at Guwahati? লালুখোলা বৰফুকনে কাৰ ওচৰত সাৰেন্ডাৰ কৰিছিলে? প্ৰিন্স আজমতাৰাৰ ওচৰত। তো আপোনালোকে এই সকলোবিলাক প্ৰশ্ন আমাৰ ইবুকখন কিনিলে পাই যাব আৰু যদি কিনাত অসুবিধা আপোনালোকে গোটেইকেইটা ভিডিঅ' চাব সকলোখিনি মই ইয়াতে আপোনালোকক ফ্ৰীতে আগবঢ়াম। ইয়াৰ পিছতে ইন দ্য কুইট ইণ্ডিয়া মুভমেণ্ট অফ 1942 কনকলতা এণ্ড মুকুন্দ কাকতি ৱেৰ শ্বুট ডেট এট। তো ক'ত কনকলতা আৰু মুকুন্দ কাকতি গুলিওৱা হৈছিলে? 1942 চনত গহপুৰ থানাত। সোলাল গোহাঁই এডমিনিষ্ট্ৰেট অফ হুইচ ৰিজন অফ আছাম? Nagaon and Saraidew region. According to Ramayan, Amurta Raja was the founder of the kingdom of Amurta Raja kunto kingdom found korisile Pragjyotisha kingdom. Who was the commander of Burmese in the first Burmese invasion of Assam? Maha Minla Min Khaung. অকণমান নামটো বেলেগ ধৰণৰ। প্ৰথম গৰাকী বাৰ্মিজ কমাণ্ডাৰ হয়, অৰ্থাৎ মানুহসকলে যেতিয়া অসম আক্ৰমণ কৰিছিলে মানুহসকলৰ ফালৰ কমাণ্ডাৰ আছিলে। একৰ্ডিং টু আহোম ট্ৰেডিশ্যন চুকাফা ৱাজ এ ডিচেণ্ডেণ্ট অফ দ্য গড খুংলুং। খুংলুঙৰ ডিচেণ্ডেণ্ট আছিলে চুকাফা। ৰাণী গাইডুলা এ ফেমাছ কেৰেক্টাৰ অফ ইণ্ডিয়ান মুভমেণ্ট বিলং টু হুইচ ট্ৰাইব? তো নাগা ট্ৰাইবৰ পৰা বিলং কৰিছে ৰাণী গাইডুলা। ফাইনেন্সিয়েল প্ৰভিজন ফৰ দ্য শুক্ৰেশ্বৰ টেম্পল ৱাজ ইনিচিয়েটেড বাই হোম? শুক্ৰেশ্বৰ টেম্পলটো নিৰ্মাণৰ ক্ষেত্ৰত যিটো ফাইনেন্সিয়েল প্ৰয়োজন হৈছিলে সেইখিনি ৰাজেশ্বৰ সিংহই যোগান ধৰিছিলে। দ্য কমতা কিংডম ইমাৰ্জেছ ইন হুইচ ৰিজন অফ আছাম? কমতা ৰাজ্য ক'ত আছিলে? ৱেষ্টাৰ্ণ আছাম, অসমৰ পশ্চিম ভাগত। হু ক্ৰিয়েটেড দ্য ফাৰ্ষ্ট ছেপাৰেট পলিটিকেল এণ্টিটি ইন দ্য বেংগল ৰিজন অফ দ্য ইণ্ডিয়ান ছাবকণ্টিনেণ্ট কল্ড দ্য গুৱাডা কিংডম? তো এই গুৱাডা কিংডমৰ লগত কোন জড়িত হৈ আছে? শশাংক। হু ৱেৰ দ্য ফাৰ্ষ্ট ৰুলাৰ টু ইমাৰ্জ ইন টু হিষ্ট্ৰী ইন ফাৰ্ষ্ট মিলেনিয়াম আছাম? প্ৰাগজ্যোতিষা। প্ৰাগজ্যোতিষাৰ লগত কোন জড়িত হৈছে? বৰ্মন ৰজাসকল। হুইচ আহোম কিং গেভ দ্য মেনেজমেণ্ট অফ দ্য কামাখ্যা টেম্পল উইথ ইট লাৰ্জ এৰিয়াছ অফ লেণ্ড টু মহন্ত কৃষ্ণৰাম ভট্টাচাৰ্য? কামাখ্যা মন্দিৰৰ দায়িত্ব মেনেজমেণ্টৰ দায়িত্ব দিছিলে মহন্ত কৃষ্ণৰাম ভট্টাচাৰ্যদেৱক। কোনে? আহোম ৰজা শিৱসিংহই। হোৱেন ডিড আলাউদ্দিন হুছেইন শ্বাহ অফ গৌৰ ৰিমুভ দ্য লাষ্ট খেন ৰুলাৰ অফ কমতা কিংডম? লাষ্ট খেন ৰুলাৰ কমতা ৰাজ্যৰ কোনে ৰিমুভ কৰিছিলে? আলাউদ্দিন হুছেইন শ্বাহে। আৰু কেতিয়া? 1498 চনত। দ্য ব্ৰিটিছ কেপিটেল শিফটেড ফ্ৰম শ্বিলং টু চেৰাপুঞ্জী ইন হুইচ ইয়েৰ? ব্ৰিটিছসকলৰ ৰাজধানী আছিলে শ্বিলঙত, তাৰ পৰা চেৰাপুঞ্জীলৈকে নিছিলে 1876 চনত। হু ইজ ৰিগাৰ্ডেড এজ দ্য ফাদাৰ অফ আছামিজ নেশ্যন? অসমৰ ফাদাৰ বুলি কাক কোৱা হৈছে? চুকাফাক কোৱা হৈছে। ইন হুইচ চেঞ্চুৰী পালা ডাইনেষ্টি ৱাজ কেম ইন টু এক্সিষ্টেঞ্চ? 9th চেঞ্চুৰীত পালা ডাইনেষ্টিটো এক্সিষ্টেঞ্চ হৈছিলে বা এইটো আৰম্ভ হৈছিলে। ইন হুইচ ইয়েৰ কেপ্টেইন ৱেলছ কাম টু আছাম? কেপ্টেইন ৱেলছ অসমলৈকে কেতিয়া আহিছিলে? 1792 চনত। তো ইয়াৰ পিছতে দ্য অৰিজিনেল লেংগুৱেজ অফ দ্য চুটিয়াছ হুইচ ইজ নউন এজ? চুতীয়াসকলৰ এটা ভাষা টিবেটো বাৰ্মান লেংগুৱেজ। হুইচ ওৱান অফ দ্য ফলোয়িং ৰুলাৰ ইজ কনচিডাৰ্ড এজ শিৱাজী অফ নৰ্থ ইষ্টাৰ্ণ ইণ্ডিয়া? ৰুদ্ৰসিংহক নৰ্থ ইষ্টাৰ্ণ ইণ্ডিয়াৰ শিৱাজী বুলি জনা যায়। কমতা প্ৰিন্সেছ ৰাজানী ৱাজ অফাৰ্ড টু হুইচ আহোম কিং এজ এ পিচ ট্ৰিট? চুকাফা অফাৰ কৰা হৈছিলে বা দিয়া হৈছিলে কমতাৰ ৰাণী বা ৰাজকুমাৰী ৰাজানীক। তো এই সেশনটোত এইকেইটা প্ৰশ্ন আছিলে। নেক্সট সেশনত আপোনালোকে বাকীবিলাক প্ৰশ্ন পাই যাব। ভিডিঅ'বিলাক লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আপোনালোকে যদি ই বুকটো কিনিব পাৰে চাই ল'ব। এনেকুৱা ধৰণৰ আৰু যথেষ্ট প্ৰশ্ন আছে য'ত 8000কৈ প্ৰশ্ন পাব। ধন্যবাদ।